জেঠমহীয়া ৰ'দৰ তাপত সৰি বিয়া গ'ল। আহাৰ মাহত বাৰীত পকে আম কঁঠাল জাম। শাওণ মাহত বৰষুণত সাধু শুনাই কাম। ভাদ মাহত মহাপুৰুষ দুয়োজনৰ তিথি। দুবৰিপন থাকে হিমত তিথি। কাতি মাহত আকাশবন্তি জ্বলাই শাৰী শাৰী। আঘোণ মাহত সোণালী ধান থাকে পথাৰত ভৰি। পুহ মাহত জাৰত কবি নিহালিখন লওঁ। মাঘ যে আমাৰ ভোগালী মাহ, বিহুৰ পিঠা খাওঁ। ফাগুন আহে পলাশ ফুলে পচুৱা বতাহ বয়। চ'তৰ শেষত নতুন বছৰ আদৰি ল'ব হয়।